Dob dob koi jolil tini sukiyar GNB rodor new market. Namaskar. Yeah, live hour. Microphone plus bonghe. Tini sukiyar GNB rodor new market or try biscon biponi jolil sai hol. Udhar kori bolay ahil ogni nirbapok bahini kintu ogni nirbapok or bahinir bahanot nai pani. Bahanot nai pressure. Jarbabe, ahi kebol sai thakiboloka hol baki sokole janakoi upayhin hoi sai asil ei jui lokar ghotona uddhar koribo pora obosthat nasil teolok pray eghonta polom koi ahisil tar pasoto teoloke jui loka sai asil teolokor tankit nai pani poroborti khomoyot homipoborti an kebatao stationor pora panir gari 20 kon koi ahi jui numabole chesta korisil jodio rasta thek bitorole khomabo pora nasil সকলোৱে চাই থাকিবলগা হৈছিল বহু সময় ধৰি অহহায় এই জুই লগাৰ দৃশ্য পৰৱৰ্তী সময়ত জেনিবা জুই নিৰ্বাপন কৰিব পৰা গল উপায় উলিওৱা হল কিন্তু বিষয়টোক লৈ খুব বুজাৰিছে স্থানীয় লোকে তেওঁলোকে বিভিন্ন প্ৰশ্ন উত্থাপন কৰিছে সমান্তৰালকৈ প্ৰশাসনৰ লোক তালৈ গৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰাৰ চেষ্টা কৰিছে তিনিটা দৃশ্য আপোনাক দেখুৱাইছো এই মুহূৰ্তত দপদপকৈ জ্বলি থকাৰ সেই দৃশ্য পুৱতি নিশালৈকে জুই জ্বলি আছে এতিয়াও উমি উমি জুই জ্বলি থকাৰ খবৰ আছে And a dob dob koi pry ekhonor pasot ankhon koi dukan joli bhasmibhuto hoise ogni nirbapok bahini tat uposthit hoise telokok barombar onurodh jonua hoisil jodio telokor pani notokar babe teloke kebol phonot homipoborti ankekhon stationor pura bahon ohalo opekkha koriboloka hoise phonot mati aniboloka hoise ene ek ohohai obosthar srishti hua porilokkhito hoise tinisukiyar new marketot nikha ognikandor bhoyongkor ghotona songhotito hoise poti nikhaloke joli thakil তাত থকা ব্যৱসায়ীসকলে চকুৰ সন্মুখতে নিজৰ দোকানখন জ্বলি যোৱা চাই থকাৰ বাহিৰে একো উপায় নাপালে দৃশ্য দেখুৱাইছো কেইবাটাও আপোনাক ক্ষোভিত স্থানীয় লোক তাত এতিয়ালৈকে প্ৰশাসনে একো কৰিব পৰা নাই অগ্নিনিৰ্বাপক বাহিনীৰ বাহনে জুই নুমুৱাব পৰা নাই বাহনসমূহ পানী নুমুৱাকৈ বাহনসমূহ তেওঁলোকে লৈ আহিছে পৰৱৰ্তী সময়ত দহখনকৈ বাহন আহিছে কিন্তু জুই নুমুৱাবলৈ সুবিধা পোৱা নাই তাৰ ফলত সমীপৱৰ্তী কেইবা কৰো দোকান চলি হস্পিটেল পাৰ খবৰ বাইশটা দোকান আছিলে গুৰিয়াত পুনৰ সেই জ্বলিলে ষোল্লটা দোকান জ্বলিলে ফায়াৰ ব্ৰিগেডটোতো ফেলিয়াৰ আছিলে এইটো প্ৰেছাৰ নাই পম্পত একোৱেই নাই কি ক'ম এতিয়াতো মোৰ চব হেক হৈ গ'ল নি নাই থোৰা চাই লগা থা দোকান বচ যাতা তো কিসলে বাহির গেট খোল কে রাখা হ্যাঁ বাপ দাদা কা দোকান থা আমারা আমারা কসমেটিক কা বহুত পুরানা দোকান থা আমারা ইনসুরেন্স ভি নেই থা আয়া ভি তো ভি পানি নেই থা তিনসুকিয়া ফায়ার ব্রিগেড আয়া থা উসমে পানি হি নেই পানি হি নেই থা আগর ও আদা তো ইতনা বড়া হাদসা হি নেই হোতা জো হে তিনসুকিয়া কা জো ফায়ার ব্রিগেড একদম ফেলিয়ার থা আগর ও জো হে রাতা না তো বাস এক দো দোকান কোনা মালা জলতা বাকি সারা দোকান হম লোগ কা দোকান বচ গিয়া রা আর ইসিলিয়ে হম জো আপনা দোকান কা তালা ভি নেই খোলে জবকি মাই তুরন্ত আ গিয়া থা হম সোচ রহে থে কি মানে জব ফায়ার ব্রিগেড আই গিয়া হে ও জো হে ওয়াহ সে আগ বুঝ জায়েগা চলো কসমেটিক মালা নিকালনে সে ভি জো ড্যামেজ হোগা इस वजह से मैं ताला भी नहीं खोला सब कुछ खत्म हो गया करोड़ों रुपए का फर्क तो पर्सनली मेरा नुकसान हुआ जी तो अलग आसिले जैसे हमार एक दुकान में जी जुली सिले तो हमार गाड़ी फायर ब्रिगेड आई सिले किंतु फायर ब्रिगेड आहार पास तार पानी ऐसे फायर ब्रिगेड तो पाम टू काम करना है जी तार पाम टू काम कर लेते तो हमार आग टू इमान बहल नहलोतन কিন্তু আমার তিনশিকা ইমানে বেড লাগ আজি ইমান এটা তিনশিকা সেন্সিটিভ জায়গা আমার তিনশিকা ফায়ার ব্রিগেডখন ইমান অপদস্থ ইমান বেয়া সার্ভিস দিয়ে রাখিছে মানে ফায়ার অফিসার কথা পাতিছিল এতিয়া তেখেত কলে যে আপনাদের কক গাড়ির কারণে আমি কি কম আপনার আমার মন্ত্রী মহোদয় আমার মিনিষ্টার চাব লাগে যে তিনশিকা একটা ইঞ্জিন সেন্সিটিভ জায়গায় গাড়ি ভাল দিব লাগে ইয়াত বাইশটা বা তেইশটা যোগান জ্বলি গেল আর সব ডাঙর সরু মিলাই আসছিল ইয়াতে কিন্তু আমি এতিয়া আমার বেড লাগ নহয় আমার কম আমার গোটেই মার্কেটের বেড লাগ ইয়াত কমসে কম যেই বাইশটা যোগান তার ম্যাক্সিমাম আৰু এই মুহূৰ্তত আমি উপাসনা বৰুৱা গোস্বামীৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ উপাসনা বৰুৱা গোস্বামী কান্ত জ্ঞানহীনতাৰ কথা ইতিমধ্যে বাৰে বাৰে তেওঁলোকে অভিযোগ উত্থাপন কৰিছে আপোনাৰ পৰা আৰু শেহতীয়াখিনি জানি ল'ব বিচাৰিছোঁ
হয় কৃপাঞ্জল, নিশ্চয়কৈ এই মুহূৰ্তত যিটো জানিব পৰা গৈছে যে প্ৰায় 20খনকৈ দোকান ইতিমধ্যে জ্বলি ছাই হৈ গৈছে আৰু এই মুহূৰ্তত যিহেতু জুই উমি উমি জ্বলি আছে 4খনকৈ ফায়াৰ ব্ৰিগেড বৰ্তমান এতিয়াও মজুত হৈ আছে। কোনো ধৰণৰ যাতে ঘটনা সংঘটিত নহয় তাৰ বাবে তেওঁলোকে চেষ্টা চলাইছে, কিন্তু কালি যিহেতু অগ্নিনিৰ্বাপক বাহিনীৰ গাড়ী আহিবলৈ যথেষ্টখিনি পলম হোৱাৰ বাবে যে এই ঘটনা সংঘটিত হৈছে সেয়া সকলোৱে আচলতে ইতিমধ্যে ৰাইজৰ ভাষ্য গম পোৱা গৈছে, ব্যৱসায়ীসকলৰ মুখেদি ইতিমধ্যে গম পোৱা গৈছে। তেওঁলোকে ক্ষোভিত হৈ আছে, কিন্তু তেওঁলোকৰ যিহেতু কোটি কোটি টকাৰ ইতিমধ্যে লোকচান তেওঁলোকৰ হৈছে। আৰু এটা কথা ক'ব লাগিব কৃপাঞ্জল, কেইবাজনো ব্যৱসায়ীক লগ পাইছোঁ, তেওঁলোকৰ ইঞ্চুৰেঞ্চ নাছিলে, ইঞ্চুৰেঞ্চ ফেইল আছিলে তেওঁলোকৰ কোটি টকাৰ। কিছুমান এনেকুৱা ব্যৱসায়ীও আছে যে যোৱাকালি মাল ভৰাইছে পুৱাৰ ভাগত প্ৰায় 1 কোটি টকাৰ আৰু গধূলিৰ ভাগত তেওঁলোকৰ সামগ্ৰী জ্বলি ছাৰখাৰ হৈ শেষ হৈ গৈছে। সকলোৱে চকুলে পানী টুকিছে কৃপাঞ্জল এই মুহূৰ্তত। মই দেখুৱাইছোঁ নিউজ এইটিনক আচলতে এই যি ঠাইৰ পৰিস্থিতি, ৰাতিৰ যিটো আমি তাত উপস্থিত আছিলোঁ, যি সময়ত আচলতে অগ্নি ইয়াত যিটো চহৰ আচলতে নিউ মাৰ্কেট যেতিয়া জপদপকৈ জ্বলি আছিলে আৰু জানিব পৰা গৈছে কৃপাঞ্জল যিহেতু শ্বৰ্ট চাৰ্কিটৰ বাবে এই ঘটনা সংঘটিত হৈছে বুলি জানিব পৰা গৈছে। আৰু এই অঞ্চলজুৰি যিহেতু প্লাষ্টিকৰ কেইবাখনো দোকান আছে, কছমেটিক্সৰ দোকান আছে, হোমিঅ'পেথিৰ ক্লিনিক আছিলে তাত, তাত যিহেতু বহুতো হয় সামগ্ৰী আছিলে, কেমিকেলৰ পৰা আৰম্ভ কৰি বহুতো সামগ্ৰী আছিলে তাত কৃপাঞ্জল, তাৰ বাবে দেখা গৈছে এক এই যি পৰিস্থিতি সেয়া বুজাব পৰা নোযোৱা এটা পৰিস্থিতি। কিন্তু কালি যে আচলতে এটা কথা কৈছে সকলোৱে কৃপাঞ্জল, বা আজি পুৱাৰ ভাগত আমি ভাষ্য লৈছিলোঁ, তেওঁলোকে টাউন প্লেনিঙৰ অভাৱ বুলি কৈছে, কিন্তু দোকানসমূহ যদিও আছে কিন্তু এই ফায়াৰ ছাৰ্ভিচৰ যি তিনিচুকীয়াৰ পৰিস্থিতি সেয়া কিন্তু সকলোৱে ইতিমধ্যে ধিক্কাৰ দিছে, কিয়নো ফায়াৰ ছাৰ্ভিচ যিসমূহ তিনিচুকীয়া বাণিজ্যিক চহৰ বুলি কোৱা হয়, ইয়াত যিটো ব্যৱসায় প্ৰতিষ্ঠান বহুতো আছে, সেইখিনি সময়ত আচলতে তিনিচুকীয়াত সদায় এই সষ্টম হৈ থাকিব লাগে, যি ফায়াৰ ছাৰ্ভিচৰ কথা কোৱা হৈছে, অগ্নিনিৰ্বাপক বাহিনীৰ কথা কোৱা হৈছে। কিন্তু এটা কথা ক'ব লাগিব কৃপাঞ্জল, দুখনকৈ ফায়াৰ ব্ৰিগেডে যেতিয়া আহি পুৱাৰ ভাগত আহি নিশাৰ ভাগত আহি উপস্থিত হৈছিলে, তাত এখনত পানী নাছিলে, এখনত প্ৰেছাৰ নাছিলে, তাৰ ফলত দেখা গৈছে এই যি জুই আচলতে সমগ্ৰ অঞ্চল ধৰি ছানি ধৰিছে আৰু জুই কণ্ট্ৰল কৰিব পৰা যোৱা নাছিলে। কিন্তু 1-2 ঘণ্টা পূৰ্বে যিহেতু পিছত আহি যিহেতু আপোনাৰ ডিগবৈৰ পৰা, IOCৰ পৰা, এয়াৰফৰ্চৰ পৰা আৰু কেইবাটাও ঠাইৰ পৰা ইতিমধ্যে ফায়াৰ ব্ৰিগেড ছাৰ্ভিচ যদিও আহিছে, কিন্তু তেতিয়ালৈকে নিউ মাৰ্কেট জ্বলি ছাৰখাৰ হৈ গৈছিলে। কিন্তু সকলোৱে এটা প্ৰশ্নই ইতিমধ্যে কৈছে কৃপাঞ্জল, যে ফায়াৰ ছাৰ্ভিচৰ এনেধৰণৰ যদি অৱস্থা তিনিচুকীয়াত হয় তেনেহ'লে কেনেধৰণৰ পৰিস্থিতি হ'ব। মই আৰু এটা কথা আছে কৃপাঞ্জল, মই বহুত লোক এটা আছে ৰাইজ আছে মই সুধিম, দাদা নিশাৰ ভাগত আপোনাক ইয়াতে পাইছিলোঁ আৰু পুৱাৰ ভাগত পাইছোঁ, কি ক'ব এই ক্ষেত্ৰত কি দেখিছিলে আচলতে ফায়াৰ ব্ৰিগেডৰ যথেষ্টখিনি ফায়াৰ ছাৰ্ভিচৰ পলমকৈ আহিছে? চক, যিহে কি আমাৰ যেতিয়া খবৰ আমি পাইছিলোঁ, তো খবৰ পোৱাৰ লগে লগে আমি নিজে উপস্থিত ইয়াত হৈছিলোঁ, কিন্তু তাত স্থানীয় ৰাইজে এটাই অভিযোগ কৰিছিলে যে ফায়াৰ ব্ৰিগেড অহাৰ পিছত ফায়াৰ ব্ৰিগেডত পানী ওলোৱা নাছিলে, কিন্তু তাৰপিছত অলপ দিন পিছত চাইছোঁ ফায়াৰ ব্ৰিগেড যথেষ্ট আহিছিলে, প্ৰায় 10খনমান ফায়াৰ ব্ৰিগেড আহিছিলে, তাৰপিছতো জুইত মানে নিয়ন্ত্ৰণ কৰিব পৰা নাছিলোঁ। তাৰপিছত জিলা প্ৰশাসন মানুহ উপস্থিত হ'ল, জিলা আয়ুক্ত উপস্থিত হ'ল, জিলা আৰক্ষী অধীক্ষক উপস্থিত হ'ল, আৰু এনেকুৱা হ'ল যে তিনিচুকীয়াত প্ৰথমবাৰ ইণ্ডিয়ান এয়াৰফৰ্চত ফায়াৰ ব্ৰিগেড উপয়োগ কৰা হ'ল কালি, তাৰপিছতে অলপমান জুইত অলপ কণ্ট্ৰল কৰা হ'ল, আৰু আপুনি চাই আছে এতিয়াও অৱস্থা কেনেকৈ হৈ আছে। কিন্তু 22খন দোকান আমি যিমান তক খবৰ পাওঁ যে 22খন দোকান জ্বলিছে, কাৰণ কি আছে এতিয়ালৈকে ওলাব পৰা নাই, সেইটো আহিবলগীয়া সময়ত এতিয়া জিলা প্ৰশাসনে যি ইনকোৱাৰী দিব তাৰপিছতে ওলাব যে কেনেকৈ জুইটো নিৰ্বাহ হ'ল, তাৰপিছত ইনকোৱাৰী বহাটো এটা আমি বিচাৰোঁ যে এটা ইনকোৱাৰী বহিব লাগে কেনেকৈ জুই জুই হ'ল। আৰু এটা কথা, এই বজাৰ অতি ব্যস্ত বজাৰ আৰু দিনৰ ভাগত যদি আপুনি আহে ন, ইয়াত আপুনি খোজকাঢ়িব নোৱাৰে, কিন্তু যিমান দোকান আছে চব বাহিৰত বস্তুখিনি উলিয়াই থয়, বাইক এটা যাব নোৱাৰে ভালকৈ, আৰু ইয়াত এম্বুলেঞ্চৰ বাদ দিয়ে তো ফায়াৰ ব্ৰিগেড সোমাব নোৱাৰে। যদি দিনত ঘটনা হ'ল তেন্তে ইয়াত গাড়ী নোসোমাব নোৱাৰিলে, ৰাতি ঘটনা আছিলে সেইকাৰণে গাড়ীখন সোমাব পাৰিলে। টাউন প্লেনিঙৰ যথেষ্ট অভাৱ বুলি জানিব পৰা গৈছে, পূৰ্বতো ৰাইজৰ অভিযোগ আছিলে তিনিচুকীয়াখনত যে তিনিচুকীয়াত টাউন প্লেনিঙৰ অভাৱ, ইমান ট্ৰেফিকৰ ইমান ইয়াত বেয়া পৰিস্থিতি, তাৰ লগতে যদি ক'ব লাগিব পাৰ্কিঙৰ নাই, য'তে ত'তে আচলতে দেখা যায় হয় সামগ্ৰী পেলোৱা বা এনেধৰণৰ, ফায়াৰ ব্ৰিগেড এখন সোমাবলৈ নাই, আৰু ফায়াৰ ব্ৰিগেডৰ ফায়াৰ ছাৰ্ভিচ ইমান বেয়া, সেই কথাটো কালি সকলোৱে আচলতে উত্থাপন কৰিছে। কেৱল তিনিচুকীয়া এই জেগাত ফায়াৰ ব্ৰিগেড সোমোৱা নহয়, এনেকুৱা তিনিচুকীয়াত এনেকুৱা এনেকুৱা ঠাই আছে যাত য'ত এনেকুৱা পৰিস্থিতি হৈছে জুই লাগি, কিন্তু তাত ফায়াৰ ব্ৰিগেড নোহোৱাৰ কাৰণে ফায়াৰ ব্ৰিগেড ঘূৰি গৈছে। কিন্তু ইয়াত দিনৰ অৱস্থা মাজে মাজে নগৰপালিকাই কাম কৰে, এভেকশ্যন কৰে, কিন্তু প্ৰশাসনে নিজৰ কাম কৰি গুচি যায়, কিন্তু কণ্ডিশ্যন আকৌ ছেম হৈ যায়। যেনেকৈ আমি প্ৰতিষ্ঠিত নিউ মাৰ্কেট, নিউ মাৰ্কেট অতি ব্যস্ত অঞ্চল হয় তিনিচুকীয়া মাজমজিয়া থকাত, মই যেনেকৈ আগতে ক'লোঁ, ইয়াত যদি দিনৰ ভাগত আপুনি যদি আহে বজাৰ যদি খোলা থাকে আপুনি খোজকাঢ়িব নোৱাৰে, কিয়কি যিমান দোকান আছে চব ক্লজ কৰি বস্তুখিনি বাহিৰত ৰাস্তা ফালে থৈ দিয়ে, আৰু এটা মানুহ খোজকাঢ়িব নোৱাৰে, তেনেকুৱা অৱস্থা হয়। আৰু জিলা প্ৰশাসনে একশ্যন লয়, নোলোৱা নহয় কিন্তু একশ্যন একদিনক লয়, আকৌ তাৰপিছত বন্ধ হৈ যায় ছমাহৰ কাৰণে,
পরিস্থিতি একে নিচিনা হল তো কালি যে জুই লাগিছে এই অত্যন্ত ইনকোয়ারি করব লাগবে যে জুইটো নির্বাদ কেন হল সেটা সবতকে ডর কথা আর যত যান জটর সৃষ্টির কথা কো ইয়াত তিনচুকিয়া সবতকে বেশি প্রবলেম আছে ইয়াত পার্কিংর এই পার্কিংর সমস্যা সবতকে ডর প্রবলেম ইয়াত তিনচুকিয়া এতালে নিশ্চয়কৈ কৃপাঞ্জল এটা কথা কব লাগিব যেহেতু ইয়াত দেখিব পৰা গৈছে প্ৰায় 20খনৰ অধিক দোকান ইতিমধ্যে জ্বলি ছাৰখাৰ হৈ গৈছে যিহেতু আমি ঘটনাস্থলীত আছো নিশাৰ ভাগতো আমি আহিছিলোঁ এক ভয়ানক পৰিস্থিতি কৃপাঞ্জল সমগ্ৰ নিউ মাৰ্কেট জ্বলি ছাৰখাৰ হৈ গৈছে অতি ব্যস্ততামূলক যিটো নিউ মাৰ্কেট তিনিচুকীয়াত বুলি ক'ব লাগিব মাজমজিয়াত থকা আজি এনেধৰণৰ পৰিস্থিতি সৃষ্টি হৈছে সকলোৰে মাজত হাহাকাৰ সৃষ্টি হৈছে কৃপাঞ্জল কিয়নো এটা কথাই সকলো উত্থাপন কৰিছে যে ফায়াৰ ছাৰ্ভিচৰ আচলতে যি অগ্নিনিৰ্বাপক বাহিনী যেনেধৰণে কাম কৰিব লাগিছিলে আমি ইয়াৰ আগতো দেখুৱাইছিলোঁ যে যোৰহাটত এনে এক পৰিৱেশৰ সৃষ্টি হৈছিল একে ধৰণৰ অনুৰূপ পৰিৱেশ তেওঁলোকৰ মাজতো ঠেক পথ গতিকে সোমাব পৰা নাছিল অগ্নি নিৰ্বাপক বাহিনীৰ বাহন আৰু তাৰ পাছত দেখা গৈছিল যে তেওঁলোকে এপদ এপদকৈ সামগ্ৰীসমূহ জ্বলাৰ পৰা উঠাই আনিছিল এই মুহূৰ্ততো তাৰ পৰা উঠাই আনিব পৰাৰ ব্যৱস্থা আছেনে তেওঁলোকে একো উদ্ধাৰ কৰিবই নোৱাৰিলে এপদো সামগ্ৰী উদ্ধাৰ কৰিব নোৱাৰিলে ব্যৱসায়ীসকলৰ সৈতে এনেকৈ কথা পাতিব পৰা যাব নেকি হয় কৃপাঞ্জল এই মুহূৰ্তত ব্যৱসায় ইয়াত কাকো চিনি পোৱা যোৱা নাই কিন্তু ক'ব লাগিব তিনিচুকীয়াবাসী ৰাইজ আচলতে সকলোৱে আহি চাবলৈ আহিছিলে আচলতে যে মাৰ্কেটখন কেনেদৰে জ্বলিছে আমি চিনি পাবলৈ অলপ দিগদাৰ হৈছে কিন্তু এটা কথা ক'ব লাগিব কৃপাঞ্জল আমি কিছু সময় পূৰ্বে যিটো কথা পাতিছিলোঁ তেওঁলোকে এটা কথা কৈছে নিশাৰ ভাগতে যেতিয়া জুই লাগিছিলে অগ্নিসূত্ৰপাত হৈছিলে তেতিয়াই যিখিনি ছাইডৰ যিখিনি দোকান আশে পাশে আছিলে এই যি 20খনকৈ দোকান জ্বলিছে তাৰ ওচৰে পাছে যি দোকানসমূহ আছে সেইসমূহ সামগ্ৰী লৈ যোৱা হৈছে ইয়াৰ পৰা ওলাই কিনে আৰু তাত যিখিনি আচলতে জ্বলাৰ পিছত বহুতো সৰু সুৰা সামগ্ৰীখিনি ওলাইছে কিন্তু অধিক টকাৰ সামগ্ৰী আচলতে দোকানৰ ভিতৰতে ৰৈ গৈছে তাত যিহেতু সেইখিনি সময়তে কাকো যাব দিয়া হোৱা নাই যিটো শ্বৰ্ট চাৰ্কিটৰ পৰা জুইৰ সূত্ৰপাত হৈছে বুলি জানিব পৰা গৈছে কৃপাঞ্জল কিন্তু তেওঁলোকে সামগ্ৰী বচাব নোৱাৰিলে বুলি কেইবাজনো ব্যৱসায়ী ইতিমধ্যে ভাষ্য দিছে আৰু তেওঁলোকৰ কোটি কোটি টকাৰ আচলতে ইতিমধ্যে লোকচান হৈছে বুলি জানিব পৰা গৈছে কৃপাঞ্জল এই মুহূৰ্তত নিশ্চয় উপাসনা ধন্যবাদ জনাইছো আপোনাক আৰু সেয়া তিনিচুকীয়াত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা ঠেক পথৰ বাবে সোমাব নোৱাৰাৰ বাবে তাত থকা প্ৰায় 22খন দোকান আছিল তাৰ ভিতৰত 20খন সম্পূৰ্ণৰূপে ভস্মীভূত হোৱা বুলি জানিব পৰা গৈছে পৰৱৰ্তী সময়ত 10খনকৈ অগ্নি নিৰ্বাপক বাহিনীৰ বাহন আহি জুই নিৰ্বাপিত কৰিবলৈ সক্ষম হৈছে অৱশ্যে এঘণ্টা পলমকৈ উপস্থিত হৈছিল প্ৰথম দুখন অগ্নি নিৰ্বাপক বাহিনীৰ বাহন যি দুখনত এখনত পানী নাছিল আৰু এখনত প্ৰেছাৰ নাছিল যাৰ বাবে সেই দুখন বিকল হৈছিল পৰৱৰ্তী সময়ত তেওঁলোকে আৰু 20 মিনিটমান সময় অপেক্ষা কৰিব লগা হৈছিল যাতে আন 10খন অগ্নি নিৰ্বাপক বাহিনীৰ বাহন তাত উপস্থিত হয় এই কাণ্ডক লৈ ক্ষোভিত হৈছে এতিয়া অঞ্চলবাসী ৰাজীৱ ভৱনত কংগ্ৰেছৰ স্ক্ৰীনিং কমিটিৰ বৈঠক দলীয় নেতাৰে বৈঠকত মিলিত হ'ব স্ক্ৰীনিং কমিটিৰ নেতা লোকসভা নিৰ্বাচনৰ টিকটক লৈ আলোচনা হ'ব এইখন বৈঠকত আৰু এজনীয়া পেনেল সাজু কৰিছে কংগ্ৰেছে ৰাণা কে পি সিং জয়বৰ্ধন সিং আৰু ইভান ডিছোজাৰে হ'ব বৈঠকখন বৈঠকত অংশগ্ৰহণ কৰিব প্ৰদেশ কংগ্ৰেছৰ কেইবাগৰাকীও শীৰ্ষ নেতাই আমি আপোনাক স্ক্ৰীনিং কমিটিৰ সেই দৃশ্যাংশ ইতিমধ্যে দেখুৱাবলৈ আৰম্ভ কৰিছোঁ ৰাজীৱ ভৱনত কংগ্ৰেছৰ এইখন স্ক্ৰীনিং কমিটিৰ বৈঠক দলীয় নেতাসকলৰে বৈঠকত মিলিত হ'ব স্ক্ৰীনিং কমিটিৰ নেতাসকলে লোকসভা নিৰ্বাচনৰ টিকটক লৈ এই বৈঠকত আলোচনা কৰা হ'ব আৰু এই বিষয়ে ইতিমধ্যে মন্তব্য কৰিছিল ঘোষণা কৰিছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে এজনীয়া পেনেল সাজু কৰিছে কংগ্ৰেছে ৰাণা কে পি সিং জয়বৰ্ধন সিং আৰু ইভান ডিছোজাৰে এই বৈঠকখন অনুষ্ঠিত হ'ব বৈঠকত অংশগ্ৰহণ কৰিব প্ৰদেশ কংগ্ৰেছৰ শীৰ্ষ নেতাসকলে আৰু এই মুহূৰ্তত জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মন আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছে আমি তেওঁৰ পৰা আৰু অধিক বিগত সংক্ৰান্তত জানিব বিচাৰিছোঁ বিপুল আহিছোঁ আপোনাৰ ওচৰলৈ আপডেট ল'ম আপোনাৰ পৰা কৃপাঞ্জল চাওক লোকসভা নিৰ্বাচন সন্মুখত আছে সকলোৱে আশা কৰিছে যে এপ্ৰিল মাহতে নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু তেনেক্ষেত্ৰত ফেব্ৰুৱাৰী মাহত অধিসূচনা জাৰি কৰিব আৰু মাৰ্চৰ মাহটোত মনোনয়ন প্ৰক্ৰিয়া বা মনোনয়ন প্ৰত্যাহাৰৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব কেম্পেইনিং আৰম্ভ হ'ব গতিকে সময় একেবাৰে নাই এইটো জানুৱাৰী মাহ গতিকে মাজত মাত্ৰ কেইটামান দিন বাকী আৰু তেনেক্ষেত্ৰতে আমি দেখিছোঁ যে শাসক বিৰোধী সকলোৱে নিজৰ নিজৰ তৎপৰতা চলাইছে আৰু তেনেক্ষেত্ৰতে ডিৰেক্টলি আমি যদি কওঁ তেনে NDA ভাৰ্চেছ ইণ্ডিয়া আৰু ইণ্ডিয়াৰ বা ইণ্ডিয়া হোৱাৰ আগতেই অসমত বিৰোধীয়ে এটা ঐক্যমঞ্চ তৈয়াৰ কৰিছিলে আৰু সেই বিৰোধী ঐক্যমঞ্চত লিড লৈছিলে বা বিগ ব্ৰাদাৰ আছিলে কংগ্ৰেছ আৰু সেই কংগ্ৰেছে যদিও তেওঁলোকৰ 15টা দলক লৈ ইণ্ডিয়া এলায়েন্স আছে অসমত তথাপিও তেখেতসকলে 14টা সমষ্টিৰ বাবে আবেদন প্ৰক্ৰিয়া বিচাৰিছিলে আৰু সেই এপ্লিকেশ্যন মুঠতে 83খন এপ্লিকেশ্যন পৰিছিলে আৰু 83 লাখ টকা জমা হৈছিলে কিন্তু তাৰপিছতো 14টা সমষ্টিত তেখেতসকলে এতিয়া এজনকৈ প্ৰাৰ্থী তেওঁলোকে বাছনি কৰিবৰ কাৰণে আজি স্ক্ৰীনিং কমিটিৰ সভা আছে
আর আপনি ইতিমধ্যে কৈছে যে নিখিল ভারত কংগ্রেস কমিটির তরফের পৰা বা ইয়াত স্থানীয়ভাবে সভাপতি ভূপেন কুমার বৰা বা CLP লিডার দেবব্রত শইকীয়া উপদলপতি রকিবুল হোসেন তেখেতসকল উপস্থিত থাকিব কিন্তু তেওঁলোকে এটা কথা কৈছে যে আমি প্রত্যেকটা সমষ্টিত 14টা সমষ্টিত এজনকৈ প্রার্থী আমি ঠিৰাং কৰিম কিন্তু শেষত গৈ পিছলৈ যেতিয়া আমি অসম জাতীয় পরিষদ বা বিরোধী যদি আম আদমি পার্টি বা তৃণমূল কংগ্রেস তেওঁলোকক যদি আসন এৰি দিবলগীয়া হয় তেতিয়া সেই আসনের বিনিময়ত যাকে এপ্লিকেশন করে টাকা জমা দিছিলে সেই 1,00,000 টাকাকৈ যাকে জমা দিছে তেওঁলোকক টাকাটা উভতাই দিব এটা কথা হল যে এজনিয়া যা তালিকা এটা নগাঁওত অধিক নাম চর্চিত হয়ে আছে কলিয়াপুরের সাংসদ গৌরব গগৈর নাম ঠিক তেনেধরনের ধুবরীত নাম ওলাইছে রকিবুল হোসেনের এখন লিস্ট ওলাইছিলে আমি এই লিস্টখনের কথা কবলে বিচরা নাই কিন্তু কৃপাঞ্জল যেটো অসম প্রদেশ কংগ্রেস কমিটির ভিতর সূত্র মতে আমি জানাব বিচাৰিছো যে কাজিরঙা লোকসভা সমষ্টিটোৰ পৰা সৰুপথাৰৰ প্রাক্তন বিধায়িকা রোজনা তিৰ্কি নাম ওলাইছে দৰং ওদালগুৰিৰ বাবে মাধৱ ৰাজবংশী এটা সময়ত তেখেতে মঙ্গলদৈ সমষ্টিৰ লোকসভা সমষ্টিৰ সাংসদ আছিলে গতিকে ঠিক তেনেধৰণে লুৰিণজ্যোতি গগৈ নাম ওলাইছে ডিব্ৰুগড় সমষ্টিৰ পৰা সেইখন এখন অজাপক এৰি দিব কংগ্রেস বা বিরোধী ঐক্যমঞ্চ ফালৰ পৰা গতিকে আম আদমি পার্টিয়ে শেষ মুহূর্তে হয়তো গুৱাহাটীত কন্টেস্ট করব পাৰে গতি এনেধরণে বিভিন্নবোৰ নাম ওলাইছে রকিবুল হোসেনের নাম ধুবুরীত ওলাইছে কিন্তু আজি যখন স্ক্রিনিং কমিটির বৈঠক আছে এই বৈঠকতে কংগ্রেসের যে 83গৰাকী প্রার্থিত্ব প্রত্যাশী আছিলে তাত দুজন তিনিজন পেনেল আছিলে এতিয়া আজি তেওঁলোকে সকলোখিনি চাই চিতি আর ইতিমধ্যে তেওঁলোকে গোটেই গ্রাউন্ড জিরো রিপোর্ট এটা আহরণ করেছে দুটাকৈ সার্ভে টিম পঠিয়াইছিলে আর সেই সকলোখিনি তথ্যর ভিতরতে তেখেতসকলে আজি এজনকৈ লিস্ট তৈয়ার করব প্রত্যেকটা সমষ্টিত আর তারপর এই লিস্টখন নিখিল ভারত কংগ্রেস কমিটিলে বিশেষ জিতেন্দ্র সিংহর তত্ত্বাবধানত মল্লিকার্জুন খার্গের ওসরলে পঠিয়াই দিব গতি এটা কথা আজি বিয়লি ভাগলে স্পষ্ট হব যে 14টা লোকসভা সমষ্টিত আপনি কোকরাঝারের গুয়াহাটির বরপেটা দরং ওদালগুড়ির ডিফু সমষ্টি বা করিমগঞ্জ শিলচর ডিব্রুগড় তেজপুর কাজিরঙা নগাঁও আর যোরহাট এই লক্ষিমপুর এই গোটেই 14টা সমষ্টিত হয় কৃপাঞ্জল মই সেই লিষ্টখনের কথা কবলে বিচরা নাই আমি আমার অভিজ্ঞতার ফালের পৰা বা আমার যে কংগ্রেসের সূত্রেরপরা সোর্সের পৰা আমি জানাব বিচাৰিছো যে আপুনি লিখি থৈ দিব পাৰে বা আমার দর্শকে জানি থৈ দিয়াটো ভাল যে নগাঁও লোকসভা সমষ্টিতে শেষ মুহূর্তত গৌরব গগৈ প্রার্থিত্ব পোৱাটো খাটাং ঠিক তেনেকৈ কাজিরঙা সমষ্টিত প্রার্থিত্ব পাব রোজনা তিৰ্কিয়ে ধুবুরী লোকসভা সমষ্টিত প্রার্থিত্বর ক্ষেত্রত দৌড়ত একেবারে প্রথমত আছে রকিবুল হোসেনের নাম উদয়শঙ্কর হাজরিকা বা রানী নরহর নাম আছে লক্ষিমপুরত গতি এই ধরনের মো কোথাও মাধব রাজবংশীর নাম আছে দরং ওদালগুড়ি সমষ্টির বাবে আর বাকি অন্যান্য সমষ্টির প্রবীণ বড়োর নাম ওলাইছে কোকরাঝার সমষ্টির বাবে আর ধুবুরী সমষ্টির কথা কলো বরপেটা সমষ্টিও আব্দুল খালেকও আছে গতি এই যে কংগ্রেসের আজি এতিয়া দুই তিনজনের নাম এটা এটা সমষ্টির আছে কিন্তু আজির সভাখন অত্যন্ত গুরুত্বপূর্ণ সভা আর এঘন্টা পিছতে 10 বজার লগেলগে এই রাজীব ভবনতে অনুষ্ঠিত হব স্ক্রিনিং কমিটির বৈঠক আর বৈঠকতে AICCর লগতে আমার অসম প্রদেশ কংগ্রেস কমিটির কেবাজনী শীর্ষ নেতা উপস্থিত থাকিব আর মই আকৌ এবার কৈছো যে আজি বিয়লি ভাগত আমি জানাবই পাৰিম যে এজনীয়া পেনেলত কার কার নাম গৈছে এতিয়ালৈকে তিনিজনের নাম গৈছে আর মুঠতে 83গৰাকীয়ে 14টা সমষ্টিৰ বাবে আবেদন জনাইছিল বিপুল প্রমাণ লক্ষণীয় হব এই আটাইখিনি কথা লক্ষণীয় হব আমি সময় লৈ অপেক্ষা করি আটাইখিনি কথা পরবর্তী সময় জানাব পাৰিম বিপুল প্রমাণ ধন্যবাদ জনাইছো আপনাক কংগ্রেস নেত্রী বিস্মিতা গগৈ আর অঙ্কিতা দত্তই বিজেপির যোগদান সন্দর্ভত কংগ্রেস বিধায়ক একে রশিদ আলমে প্রতিক্রিয়া ব্যক্ত করেছে বিধায়ক একে রশিদ আলমের সঙ্গে উপস্থিত আছে সংবাদদাতা রিঙ্কু দাস আমি রিঙ্কু দাসের ওসর এই মুহূর্তে যাব বিচারিম আর রিঙ্কু দাসে আমাক সেই বিষয়টি সংক্রান্ত জানাব যে একে রশিদ আলমে শেহতীয়াকৈ কি মন্তব্য করেছে রিঙ্কু আপনার ওসর আহিছো জানিব বিচারিম একে রশিদ আলমে করা প্রতিক্রিয়ার বিষয়ে শেহতীয়াকৈ তেওঁ কি কয় রিঙ্কু দাস আমি অকণমান আপনার মাতটা অস্পষ্টকে শুনেছো কিছু সময়ের বাবে আপনাকে আমি আকৌ সংযুক্ত হবলে যত্নপর হয়ে থাকিম সমান্তরালক আমি জানাই গেছো যেহেতু সর্বত্র প্রতিক্রিয়া হয়েছে বিস্মিতা গগৈ আর অঙ্কিতা দত্ত বিজেপিত যোগদান করার পাছত সর্বত্র প্রতিক্রিয়া হয়েছে যোগদান করার পাছতেই কংগ্রেসক তোলা ধুনা দিছে এই সন্দর্ভত কংগ্রেসের বিধায়কসকলেও মন্তব্য করেছে কংগ্রেসের নেতৃবর্গ মন্তব্য করেছে একধারে মন্তব্য করেছে শাসকীয় সকলেও
আৰু এই মুহূৰ্তত যথেষ্ট চৰ্চাৰ বিষয় হৈ পৰিছে, কেন্দ্ৰবিন্দু হৈ পৰিছে এই কংগ্ৰেছৰ দুইগৰাকী নেত্ৰী, এগৰাকী প্ৰাক্তন মন্ত্ৰী, এগৰাকী প্ৰাক্তন মন্ত্ৰীৰ কন্যা, আৰু দুয়োগৰাকীয়ে তোলা ধোনা দিছে কংগ্ৰেছক। কংগ্ৰেছৰ এ পি চি চিৰ সভাপতিৰ পৰা ৰাহুল গান্ধীলৈকে প্ৰত্যেকৰ ওপৰতে খুব উজাৰিছে বিস্মিতা আৰু অংকিতাই, আৰু আটাইখিনি অভিযোগ তেওঁলোকৰ ওপৰত যিখিনি কংগ্ৰেছৰ নেতৃবৃন্দই দিছে বা নেতৃত্বই দিছে সেই আটাইখিনি নস্বাত কৰিছে তেওঁলোকে। এই বিষয়টোক লৈ কংগ্ৰেছৰ বিধায়ক একে ৰচিদ আলমে প্ৰতিক্ৰিয়া ব্যক্ত কৰিব। আমাৰ সৈতে তেওঁ সংযুক্ত হ'ব, আমি গোৱালপাৰালৈ যাম, ৰিংকু দাস আছে, তেখেতে আমাৰ সৈতে সংযুক্ত হৈ আটাইখিনি কথা ক'ব। তেওঁলোকৰ প্ৰথমটো প্ৰতিক্ৰিয়া, শেহতীয়া প্ৰতিক্ৰিয়া ফাৰ্ষ্ট অন আৰু এক্সক্লুচিভলি আমি দৰ্শকক দেখুৱাম। ৰিংকু দাসৰ সৈতে সংযুক্ত হ'বলৈ যত্নপৰ হৈ আছোঁ। কংগ্ৰেছ নেত্ৰী বিস্মিতা গগৈ আৰু অংকিতা দত্তই বিজেপিলৈ আহি কি কি কৰিব সেই বিষয়টোক লৈও ইতিমধ্যে তেওঁলোকে মন্তব্য কৰিছিল কালি যোগদান কৰাৰ পাছতে। এই বিষয়সমূহৰ ওপৰত কংগ্ৰেছ বিধায়কগৰাকীয়ে কি কয়, আকৌ এবাৰ সংযুক্ত হৈছোঁ ৰিংকু আপোনাৰ সৈতে। হ্যাঁ, মূল লগত গোৱালপাৰা কংগ্ৰেছৰ পূব সমষ্টিৰ বিধায়ক একে ৰচিদ আলম ডাঙৰ, তেখেতৰ পৰা পোনে পোনে জানিব বিচাৰে। মই আপোনাৰ কথা অকণমান থিয় দিলে ভাল পাম, কি ক'ব আপোনালোকৰ। বিস্মিতা গগৈ, অংকিতা দত্ত ইতিমধ্যে কংগ্ৰেছ ত্যাগ কৰি বিজেপিত যোগদান কৰিছে, কি ক'ব আপোনালোকৰ কংগ্ৰেছ দলৰ কিছু ক্ষতি হ'ব? এওঁলোকৰ কোনো অস্তিত্বই নাই। আজি অংকিতা দত্ত কওক, বিস্মিতা গগৈ কওক, তেওঁলোকৰ নিজস্ব বোলা বস্তুৱেই নাছিল। অংকিতা দত্ত তেওঁৰ দেউতাকৰ নামত অলপ জীয়াই আছিল ৰাজনৈতিক হিচাপত, এতিয়া দুবাৰকৈ ইলেকশ্যনত হাৰিছে, হৰাৰ পিছত বা কেলেংকাৰীত জড়িত হৈ আছিল আপোনালোক কিছু গম পায়, যিকোনো কাৰণে হওক তেওঁ বিজেপিৰ এজেণ্টগিৰি কৰি আছিল, আমাৰ চকুত ধৰা পৰিছিল। তাৰপিছততো দলৰ পৰা কেনেকৈ তেওঁ খেদা খালে গমে পালে। আৰু বিস্মিতা গগৈ হতাশাত ভুগিছে, এওঁৰো একে অৱস্থা, সৌৰেকৰ নামত বিধায়ক হৈছিল, কংগ্ৰেছ দলৰ মন্ত্ৰী হৈছিল, দুবাৰকৈ হাৰি পেলাই তেখেতে নিজেই কৈ আছে যে চৰকাৰ নাহে কংগ্ৰেছত, আৰু চৰকাৰ অসমৰ নহয়। তেওঁ চৰকাৰ নোহোৱাৰ কাৰণে বিজেপি দলত গৈছে, হতাশাত বগিছে, চৰকাৰ নহ'লে তেওঁ একো দালালি চাৰিলে বা একো কৰিব নোৱাৰিব, যাৰ কাৰণে এতিয়া বিজেপিৰ যিমান তলৰ পৰ্যায়ৰ নেতা হওক সেইখিনিতে থাকি সন্তুষ্ট হৈ তাতে থাকিব, ইমান তললৈকে গৈছে। ঠিক এওঁলোকৰ কোনো অস্তিত্ব নাই, কংগ্ৰেছৰ ক্ষতিটো দূৰৰ কথা, এই আৱৰ্জনাবিলাক থাকিলে আমাৰ বেয়াহে আছে। অংকিতা দত্ত যি কংগ্ৰেছৰ যি ন্যায়যাত্ৰা দেখা যায়, ৰাহুল গান্ধীক তেখেতে ইতিমধ্যে লগ পোৱা নাই, তাৰ বাবে কিছু তাৰ ক্ষেত্ৰত কি ভাবিব পাৰে নেকি? ৰাহুল গান্ধীক কিন্তু তেখেতে লগ ধৰা নাছিল, ৰাহুল গান্ধীয়ে লগ পোৱা নাছিল অংকিতা দত্তই, কেনেকৈ লগ পাব? বিজেপিৰ এজেণ্ট নহয়, কাৰ এজেণ্টটো গমে পায় চবে, কিয় লগ দিব ৰাহুল গান্ধী? অংকিতা দত্ত ৰাহুল গান্ধীবিলাক ক'ত কি? গতিকে অংকিতা দত্ত কেনেকৈ লগ পাব, লগ পোৱাৰ প্ৰশ্নই নুঠে। তেওঁ বিজেপিৰ এজেণ্ট হয়, স্পষ্ট হৈ গ'ল, আগতে আমি কৈছিলোঁ, আমি গমে পাইছিলোঁ, ময়ো গম পাইছিলোঁ। সমগ্ৰ লোকসভা নিৰ্বাচন কংগ্ৰেছৰ কিছু ক্ষতি হ'ব বুলি ভাবে নেকি আপুনি? একো ক্ষতি নহয়, এইবিলাক নেতা যিবিলাক নেতা গৈছে, আজি আমাৰ গোৱালপাৰাৰ পৰা এজন আছু নেতা গৈছে, দীপাংকৰ কুমাৰ নাথ, কিবা আছে জানো অস্তিত্ব? আহকচোন বিধানসভা ইলেকশ্যন খেলক, মোৰ সমষ্টিৰ ল'ৰা তেওঁ, মোৰ লগত ইলেকশ্যন খেলক, নিৰ্বাচিত হওক বিধায়ক, তেতিয়া নেতা বুলি মানি ল'ম। এওঁলোক আসন নামত দালালি, তেওঁলোকে কংগ্ৰেছৰ পৰা গৈ বিজেপিত যোগদান কৰাৰ লগে লগে কংগ্ৰেছৰ নেতৃবৃন্দৰ ওপৰত যথেষ্ট অভিযোগ উত্থাপন কৰিছে ৰিংকু দাস। এই প্ৰশ্নটো সুধিব পৰা যায় নেকি যে তেওঁলোকক যি বিচৰা হৈছিল দিয়া হোৱা নাছিল, খোৱা কামোৰা লাগি আছিল, আমাক বহু সময়ত এলাগি কৰা হৈছিল মহিলাসকলক, এনেধৰণৰ কিছুমান অভিযোগ উত্থাপন কৰিছে? তেওঁ যে যেতিয়া কংগ্ৰেছৰ বিস্মিতা গগৈ অংকিতা কংগ্ৰেছ দলত আছে, তেওঁলোকে কিবা পদত তেওঁলোকে বিচাৰিছিল নেকি বা তেওঁলোকে নোপোৱাৰ বাবে যোৱা বুলি ভাবে নেকি? নহয়তো পদ চদ নালাগে নহয় তেওঁলোকৰ, তেওঁ পদ কিয় লাগে, পদ কিয় দিয়া নাই? বিস্মিতা গগৈ এ পি চি চিৰ শীৰ্ষ পদত আছিল, অংকিতা দত্ত বিজু হাজৰিকা এটা সময়ত কি আছিলে, যুৱ কংগ্ৰেছৰ সভাপতি আছিলে, সেই সেনেকুৱা সভাপতিৰ পদ দখল কৰি আছিলে, সেইটোও ৰাখিব নোৱাৰিল, বিজেপিৰ এজেণ্ট গিলি কৰিল যুৱ কংগ্ৰেছ সভাপতি হৈ, তেওঁলোকৰ আৰু কি পদ লাগে? যুৱ সময়ত যুৱ কংগ্ৰেছৰ সভাপতি, ইয়াতকৈ আৰু ডাঙৰ পদ কি থাকিব পাৰে? গতিকে তেওঁলোকত হতাশাত ভুগিছিল, কোনো অস্তিত্ব নাই, সেইকাৰণে বিজেপিলৈ গৈছে। বিস্মিতা গগৈ কিন্তু এবাৰ মন্ত্ৰীও আছিল, মন্ত্ৰী আছিল, কংগ্ৰেছ দলে তেওঁক কি সন্মান দিয়া নাছিল? যুৱকান্ত গগৈৰ বোৱাৰী হয়, ইমান সন্মান সহকাৰে আহিছিল, এতিয়া বিজেপিত গৈ পেলাই যিবিলাক নিকৃষ্ট কথা কোৱাই আছে,
এটা দিন এনেকুৱা আহিব সব কংগ্ৰেছ দলৰ নেতাসকলৰ পিছে পিছে ঘূৰি তাল নাপাব অসমত এনেকুৱা এটা দিন আহিব। আজি কি আলোচনা কৰি আছে এজন ভদ্ৰ সভ্য মহিলাই এইবিলাক কথা কয় জানো? ৰাজীৱ ভৱনত বোলে ব্লাউজ লৈ কোনোবা এটা প্ৰশংসা বা কিবা কৰিব পাৰে, বেলেগ কথা। এইবিলাক আৰু মিডিয়াত কোৱা কথা নেকি? এইবিলাক কথা কয় নেকি? বিজেপিত যাওক, য'তে যায় যাওক, ইমান তললৈকে যায় আৰু সমালোচনা কৰে নেকি? ৰাজীৱ ভৱনত বোলে তেখেতৰ ব্লাউজ লৈ সমালোচনা কৰিছে, এইবিলাক কথা কি মিডিয়াত কোৱা কথা নেকি? ইমান নিকৃষ্ট, ইমান তল খাবৰ নেতা আমি ভবা নাছিলোঁ, কিন্তু বিজেপি যোৱাৰ লগে লগে তেওঁলোকৰ ভিতৰত কি বস্তু ওলাই আহিলে? অংকিতা দত্ত গম পাই গৈছোঁ, অংকিতা দত্ত বহু সমৰ্থক লৈ পেলাই আকৌ বিজেপিত যোগদান কৰিব আপোনাৰ বহু সমৰ্থক কংগ্ৰেছৰ। আৰে কি সমৰ্থক ল'ব তেওঁলোক? সেই বিজেপিৰে সমৰ্থক, সেইবিলাক এইবিলাক বিজেপিৰে সমৰ্থক না? তেওঁলোকৰ ভিতৰত যিসকল আছে বিজেপিৰে সমৰ্থক আছে না? ক'ত সমৰ্থক আছে? অৰ্থাৎ তেওঁলোকে একেবাৰে বেয়া পোৱা নাই, তেওঁলোক যোৱাৰ কাৰণে বৰ ভালহে পাইছে কংগ্ৰেছে নেকি? তেনেকুৱা যুৱ কংগ্ৰেছৰ নেতাসকলক লৈ গৈছে যদি দেখক। বিস্মিতা গগৈ, অংকিতা দত্ত বিজেপিত যোগদান কৰিছে, আপোনালোকৰ কোনো ক্ষতি নাই? আপোনালোকে ইয়াত ভাল পাইছে নেকি? আপোনালোকে তেওঁলোকে যোৱা, আপোনালোকৰ দলৰ পৰা ওলাই যোৱা, দলৰ পৰা যিকোনো এটা সদস্য যোৱাটো আমি ভাল নাপাওঁ, কিন্তু যিসকলে কংগ্ৰেছ দলত থাকি কংগ্ৰেছ দলৰ ক্ষতি কৰিব, বিজেপি বেলেগ দলৰ এজেণ্টগিৰি কৰিব, সেইবিলাক দলত থকাতকৈ নথকা ভাল, স্পষ্ট কথা। বিজেপিৰ এজেণ্ট আছিল নেকি আপোনাৰ বিস্মিতা গগৈ বা অংকিতা দত্ত? স্পষ্ট বুজা যায়। আৰু ৰিংকু দাস, আগন্তুক সময়ত ইতিমধ্যে শাসকীয় পক্ষই কৈ আছে যে আৰু বহু কংগ্ৰেছী এতিয়া বিজেপিলৈ আহিব, ফেব্ৰুৱাৰীটো এটা মহাযোগদান কাৰ্যসূচী আছে, গতিকে তেওঁলোকে আৰু কাৰোবাক সন্দেহ কৰে নেকি বা যাব বুলি কোৱাৰ ক্ষেত্ৰত তেওঁলোকৰ মন্তব্য কি? বিজেপিৰ ফালৰ পৰা কৈ আছে বহু কংগ্ৰেছ কংগ্ৰেছ দলৰ পৰা এক কৰি বিজেপিত যোগদান কৰিব। আপোনালোকে কিবা এনেকুৱা আছে নেকি, গম পায় নেকি আপোনালোকে কোন যাব এনেকুৱা? আপোনালোকৰ এইবিলাক কথা কৈয়ে থাকে, এইবিলাক কথা কৈয়ে থাকে বিজেপিৰ। এইবিলাক মানে কংগ্ৰেছৰ মাজত এটা সন্দেহ ভাৱ বা যাতে নিজৰ নিজৰ মাজত অলপ ভুল বুজাবুজি হয়, এইবিলাক কথা কৈয়ে থাকে, কিন্তু কংগ্ৰেছে বুজি পাইছে ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাত বিজেপি বুজি পাই আছে এতিয়া কি হ'ব। বিজেপি এটা হতাশাত ভুগিছে, এই দুই এটা এনেকুৱা এজেণ্ট কংগ্ৰেছৰ পৰা আকৌ লৈ গৈ আৰু এজন নেতা কি কিবা শ্যামল প্ৰসাদ কিবা ৰায় নাই কিবা এটা কংগ্ৰেছৰ পৰা গৈ যোগদান কৰিছে, তেওঁ কেইবাৰ কংগ্ৰেছৰ পৰা ৰিজাইন কৰায়, আগতেও গৈছে, এতিয়াও নতুন নতুন গৈ থাকে, এজনে মানে দুই তিনিবাৰকৈ মানে গৈ আছে কংগ্ৰেছৰ পৰা। শ্যামল প্ৰসাদ ৰায় মায়েগাঁৱৰ তেওঁ কেইবাবাৰো গ'ল কংগ্ৰেছৰ পৰা, বাৰে বাৰে গৈ থাকে, এইবিলাক এটা পাব্লিচিটি কৰায়। শেষৰ এটা প্ৰশ্ন যে এতিয়া কোনোবা কংগ্ৰেছত আহিব নেকি, বিজেপিৰ পৰা কংগ্ৰেছলৈ অহাৰ সম্ভাৱনা আছে নেকি দলটোত? বিজেপিৰ পৰা কংগ্ৰেছ দলত অহা কোনোবা এনেকুৱা সম্ভাৱনা আছে বা আপোনালোকে গম পায় নেকি বিজেপি দলৰ পৰা কংগ্ৰেছ দলত যোগদান কৰা এনেকুৱা কিবা খবৰ আপোনালোকৰ তাত আছে নেকি? সেইটো চাব, এনেকুৱা হ'ব যিসকল অৰিজিনেল বিজেপি আছিল তেওঁলোক আছে জানো? কোন কোন গৈ আছে? কালি ডাইছত যিখিনি আছিল জয়ন্ত মল্ল বৰুৱা, পীযুষ হাজৰিকা, মানৱ ডেকা, সেইসকল ক'ত আছিল? কংগ্ৰেছত নাছিল জানি? আকৌ কোনো কাক কাক লৈ গ'ল? যে এটা সময়ত আমাৰ বিষম্বাদী যিসকল কংগ্ৰেছত আছিল আগত, সেইসকলে চৰকাৰ কৰিব, আৰু যিসকল আচল বিজেপি সেইসকল আকৌ গোটেই একলগে চাব কংগ্ৰেছত যোগদান কৰিব। ইহঁতৰ উৎপাতত থাকিব পৰা নাই, দেখিছে নহয় কালি ডাইছখনে, দেখিছে নহয় এইটো বিজেপিৰ ডাইট জানো? বিসম্বাদী কংগ্ৰেছৰ দাইছ নাছিল জানো? নিশ্চয়। ৰিংকু দাস, ধন্যবাদ জনাইছোঁ আপোনাক, আৰু কংগ্ৰেছৰ বিধায়ক এ কে ৰচিদ আলমকো ধন্যবাদ জ্ঞাপন কৰিছোঁ। পোনপটীয়াকৈ আমি দেখুৱালোঁ তেখেতৰ মন্তব্য, আগবঢ়ালোঁ নিউজ এইটিনৰ দৰ্শকক। অংকিতা আৰু বিস্মিতা বিজেপিত যোগদানক লৈ মন্তব্য কৰিলে, শেহতীয়াকৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে তেখেতে। অব্যাহত থাকিব লাইভ আৱাৰ আন এটা বিৰতিৰ পিছত।